Oi, Pohora Utsav, Dipavali upolokhe nije saki jolai social media photo upload kori sokoloke Pohora Utsav Dipavalir shubhechha gyapon korise. Rashtrapati goraki logote ullekh kore je ei Pohora Utsave satya, pohor aru satata sadai amak porai thake. Andhokarar majot oha pohore sokolore majot diya ahar botora. Iyar logote rashtrapati goraki sokoloke dile Dipavalir shubhechhao. আর ইতিমধ্যে আমি কৈ গৈছো যে এটা দিন আছে মাথু দীপাবলীর বাবে আর আজি ধনতেরাস উপলক্ষেও বিপণী সমূহ ভিড় পরিলক্ষিত হয়েছে আর ঠিক তেনে ধরনে আমি দেখাই গৈছো বিভিন্ন বাজারের পর কিছু সময় পূর্বে আমি যোরহাটের দৃশ্য দেখাইছিল সমান্তরালভাবে আমি ডিব্রুগড়তো দেখাইছো কেন ধরনের চাকির চাহিদা এইবলে বৃদ্ধি পাইছে গতিকে দীপাবলীর প্রস্তুতি ইতিমধ্যে আরম্ভ হয়েছে আমি এই মুহূর্তত বলেনের ওসরলে যাম বলেন আপনি কোন ঠাইত আছে আর আমাক দৃশ্য দেখাক লগতে আমাক জনাক বাজারের বিষয়ে আচ্ছা পূর্বৰ প্ৰতিবছৰে আমি আসলে সমালোচনা কৰো বা আসলে সেই প্ৰভাৱ যোৱাৰ আসলে ফটোকাৰ বিক্ৰী আটকবাজিৰে গুৱাহাটী বা ৰাজ্যৰ চৌপাশ আসলে উজলি থাকে এনে সময়ত আমি নিশ্চিতভাৱে প্ৰদূষিত আৰু প্ৰদূষণক লৈ আমি বিভিন্ন ধৰণৰ সমালোচনা হয় আৰু তাক লৈ বিভিন্ন ধৰণৰ চৰ্চা হয় কিন্তু বিপৰীতে এইবাৰ দেখিবলৈ পোৱা যাব যে সম্ভৱতঃ যে সেউজ দীপাৱলী এইবাৰ আয়োজন হ'ব আৰু তাৰ কাৰণে দেখিব পোৱা গৈছে যে বজাৰসমূহত বিশেষকৈ প্ৰথম দিনাখনৰ পৰা আমি দেখিব পাইছোঁ প্ৰায় এসপ্তাহ পূৰ্বৰে পৰা গুৱাহাটী মহানগৰীৰ বজাৰসমূহত কিন্তু ফটোকাৰ আটকবাজিৰ যি পূৰ্বৰ বিক্ৰী আছিলে সেই বিক্ৰী এইবাৰ নাই অৰ্থাৎ এইবাৰ নীতি প্ৰশাসনৰ নীতি নিৰ্দেশ মানি চলিছে আৰু প্ৰশাসনৰ নীতি নিৰ্দেশ মানি চলা হেতুকে এইবাৰ দীপাৱলীৰ সময়ছোৱা সেউজ দীপাৱলী হ'ব আৰু সেয়েহে দেখিব পোৱা যাব সম্ভৱতঃ এইবাৰ তেনেকুৱা ধৰণৰ আকাশত কোনো ধৰণৰ ফটকা আটকবাজিৰে এইবাৰ উজ্বলি নুঠিব বিপৰীতে চাকিৰ পোহৰৰে উজ্বলি উঠিব আৰু সেয়া হ'ব আমাৰ থলুৱা যিসকল মৃৎশিল্পী আছে যিসকল শিল্পীয়ে অশেষ কষ্টৰে অপেক্ষা কৰি থাকে দীপাৱলীৰ সেই বিশেষ দিনটোলৈ আৰু সেই দীপাৱলীৰ দিনটোতে সকলোৱে ঘৰে ঘৰে অনুষ্ঠান প্ৰতিষ্ঠানসমূহত তেখেতসকলে চাকি জ্বলাব আৰু সেই চাকিৰ পোহৰে উজ্বলি উঠিব এই অমাৱস্যাৰ নিশা আৰু তাৰ কাৰণে দেখিব পোৱা গৈছে যে এই মুহূৰ্তত বজাৰসমূহত যদিও বা কিছু সেৰেঙা এই মুহূৰ্তত গ্ৰাহকৰ উপস্থিতি তথাপি দেখিব পোৱা গৈছে যে মহানগৰীত অস্থায়ীভাৱে যিসমূহ স্থাপন হৈছে ব্যৱসায় সেইসমূহত এই মুহূৰ্তত গ্ৰাহকৰ কিছু সংখ্যা অকণমান সময় বাগৰাৰ লগে লগে ইয়াত গ্ৰাহকসকল আহিব আৰু তেখেতসকলে নিজৰ পচন্দৰ যিসমূহ চাকি সেইসমূহ তেখেতসকলে ক্ৰয় কৰিব আমি যদি গ্ৰাহকৰ সৈতে ইমান কথাবলৈ চেষ্টা কৰোঁ বাইদেউ অকণমান যদি সম্ভৱ হয় এটা দিন মাজত মাতি বাকী আৰু তেনে অৱস্থাত বিশেষকৈ সকলোৱে এতিয়া চাকি ক্ৰয়ত ব্যস্ত হৈ পৰিছে মই ভাবিছোঁ মাটিৰে বস্তু লওঁ তেখেতসকলৰো সহায় হ'ব আৰু এইবাৰ ভাল লোৱা হয় এইবাৰ গুৱাহাটীৰ ফাঁচী বজাৰত বিশেষকৈ এই মুহূৰ্তলৈকে ফটকাৰ যিটো ব্যৱসায় সেই ব্যৱসায়টো বন্ধ আছে সেয়া কিন্তু হ'ব লক্ষ্য অঁ সেইটো ঠিকেই আছে কিন্তু পলিউশ্যন হোৱাটো ভাল ভালো নহয় তাতকৈ চাকি জ্বলোৱাই ভাল ভালকৈ চাকি তাকি জ্বলাই পেলাই লোকেল বস্তুখিনি লোকেল প্ৰডাক্ট ভোকেল ফৰ লোকেল আৰু তেওঁলোক আমাৰ নিজৰ ভাই ককা বা তেখেতসকলে আমাৰ নিজৰ শিল্পী ভোকেল ফৰ লোকেল আৰু সেয়াই হ'ব লাগে যে চৰকাৰে যি কথা কৈছে লোকেল ফল ফোকেল সেয়াই যদি হয় তেতিয়াহ'লে সঁচাকৈ তেখেতসকলে আত্মনিৰ্ভৰশীল হ'ব আমিও ধন্যবাদ জনাইছোঁ আজিৰ দিনটোত আমি দেখিবলৈ পালোঁ যে যথেষ্ট যোগাত্মক দিশ আৰু আজিৰ দিনটোত দেখিবলৈ পোৱা গ'ল যে বজাৰসমূহত মাটিৰ চাকি চাহিদা যথেষ্ট বৃদ্ধি পাইছে ৰাইজ নিজে সজাগ হৈছে ৰাইজে তেনেধৰণে আহি মাটিৰ চাকি ক্ৰয় কৰা দেখিবলৈ পোৱা গৈছে ইয়াৰে সৈতে পোৱাৰ শিৰোনামৰ পৰা বিদায় লৈছোঁ নমস্কাৰ